নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, ইতিমধ্যে আজি সন্ধিয়া 7টা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আৰু ইয়াৰ প্ৰতিটো খবৰেই আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, সেয়েহে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰকেইটা জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে কৰোণা ভাইৰাছত আক্ৰান্ত হৈ এটি 14-মহীয়া শিশুৰ মৃত্যু। এটা দুখবৰ, কৰোণাত আক্ৰান্ত হোৱা গুজৰাটৰ জামনগৰৰ 14-মহীয়া শিশুটিৰ মৃত্যু হৈছে। যোৱা সোমবাৰে শিশুটিৰ দেহত ধৰা পৰিছিল কৰোণা ভাইৰাছৰ উপস্থিতি। তাৰ পিছতে পিতৃ মাতৃয়ে ভৰ্তি কৰাই দিছিল জামনগৰৰে জিজি হাস্পাতালত, কিন্তু মঙলবাৰে পুৱতি নিশা কৰোণা ভাইৰাছৰ সৈতে যুঁজি থকা শিশুটিৰ মৃত্যু হয়। কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা শিশুটিয়ে আছিল দেশৰ সবাতোকৈ কম বয়সীয়া ৰোগী। উল্লেখযোগ্য যে শিশুটিৰ মৃতদেহ প্ৰশাসনে পিতৃ মাতৃক চমজাই নিদিলে, প্ৰশাসনৰ লোকে নিজে সমাধিস্থ কৰিলে শিশুটিক। শিশুটিৰ পৰা যাতে কৰোণা সংক্ৰমণ নহয় তাৰ বাবে পিতৃ মাতৃক শিশুটিৰ মৃতদেহৰ ওচৰলৈ যাবলৈ দিয়া হোৱা নাছিল। আঁতৰৰ পৰাই শিশুটিৰ মুখখন চিকিৎসালয় কৰ্তৃপক্ষই দেখাইছিল পিতৃ মাতৃক। বন্ধুসকল, তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে 15 এপ্ৰিলৰ পৰা পুনৰ চলিব পাৰে ৰেল, 4 ঘণ্টা পূৰ্বে পাব লাগিব ষ্টেচন। লকডাউনৰ বাবে বন্ধ হৈ থকা ৰেলৰ চলাচল 15 এপ্ৰিলৰ পৰা পুনৰ আৰম্ভ হোৱাৰ সম্ভাৱনা আছে। ভাৰতীয় ৰেলৱে ৰেলৰ চলাচল পুনৰ আৰম্ভ কৰাৰ বাবে আৱশ্যকীয় প্ৰট'কল প্ৰস্তুত কৰিছে। নতুন প্ৰট'কল মতে যাত্ৰীয়ে ৰেলৰ নিৰ্ধাৰিত সময়তকৈ 4 ঘণ্টা পূৰ্বে ষ্টেচন পাব লাগিব। ৰেলৱে ষ্টেচনত উপস্থিত হোৱাৰ পূৰ্বে সকলো যাত্ৰীৰ হ'ব থাৰ্মেল স্ক্ৰীনিং। থাৰ্মেল স্ক্ৰীনিঙত পাছ কৰা লোককহে ষ্টেচনত প্ৰৱেশ কৰাৰ অনুমতি দিয়া হ'ব। যিসকল যাত্ৰীৰ জ্বৰ কাহ চৰ্দি থাকিব তেওঁলোকক যাত্ৰাৰ বাবে অনুমতি দিয়া নহ'ব। ৰেলৱেৰ জ্যেষ্ঠ বিষয়াই জনোৱা অনুসৰি 15 এপ্ৰিলৰ পৰা সংৰক্ষিত নন এচি শ্লিপাৰ শ্ৰেণীত যাত্ৰা কৰাৰ বাবে অনুমতি দিয়া হ'ব। ৰেলত নাথাকিব এচি ডবাৰ লগতে অসংৰক্ষিত শ্ৰেণীত যাত্ৰা কৰাৰ অনুমতি। ইমানেই নহয়, ৰেলৱে ষ্টেচনত কেৱল নন এচি শ্লিপাৰ শ্ৰেণীত টিকট সংৰক্ষণ কৰা লোককহে ষ্টেচনত প্ৰৱেশ কৰাৰ অনুমতি দিয়া হ'ব। ষ্টেচনত প্লেটফৰ্ম টিকটৰ বিক্ৰী সম্পূৰ্ণৰূপে বন্ধ থাকিব। ৱেটিং টিকট থকাসকলক ষ্টেচনত প্ৰৱেশ কৰাৰ অনুমতি দিয়া নহ'ব। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে অসমত লকডাউন অমান্য কৰি 1000ৰো অধিক লোক সোমাইছে ৰঙা ঘৰত। অসম আৰক্ষীয়ে লকডাউন উলংঘা কৰা লোকৰ বিৰুদ্ধে ৰাজ্যজুৰি চলাইছে ব্যাপক অভিযান। ৰাজ্যত বৰ্তমানলৈকে লকডাউন অমান্য কৰা 1094টা ঘটনা সংঘটিত হৈছে। আৰক্ষীয়ে এই ঘটনাৰ বাবে ৰাজ্যজুৰি ৰুজু কৰিছে 562টা গোচৰ আৰু গ্ৰেপ্তাৰ কৰিছে 1235জনক। নাও, গাড়ী, দুচকীয়া বাহনসহ জব্দ কৰিছে 5759খন। জৰিমনা সংগ্ৰহ কৰিছে 21,50,800 টকা। উৰাবাতৰি প্ৰচাৰ কৰা লোকৰ বিৰুদ্ধে ৰুজু কৰিছে অৰ্ধশতাধিক গোচৰ। বৰ্তমানলৈকে অসম আৰক্ষীয়ে ছ'চিয়েল মিডিয়াত ভুৱা বাতৰি প্ৰকাশ কৰা লোকৰ বিৰুদ্ধে ৰুজু কৰিছে 52টা গোচৰ আৰু গ্ৰেপ্তাৰ কৰিছে 25জন লোকক। গ্ৰেপ্তাৰ কৰা লোকৰ ভিতৰত আছে ধিঙৰ বিধায়ক আমিনুল ইছলামো। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে 15 মে'ৰ পিছতহে ঘোষিত হ'ব মেট্ৰিকৰ ফলাফল, আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত সেবাৰ। কৰোণা ভাইৰাছৰ আতংকৰ মাজতে গুৰুত্বপূৰ্ণ সিদ্ধান্ত সেবাৰ, 15 মে'ৰ পিছতহে ঘোষিত হ'ব মেট্ৰিক পৰীক্ষাৰ ফলাফল। পূৰ্বে 15 মে'ৰ ভিতৰত ঘোষণা কৰাৰ কথা প্ৰকাশ কৰিছিল সেবাই। ইতিমধ্যে মেট্ৰিক পৰীক্ষাৰ 80-84% উত্তৰ বহী চোৱাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে সেবা কৰ্তৃপক্ষই। আনহাতে ৰাজ্যৰ শিক্ষা বিভাগে লৈছে আন এক গুৰুত্বপূৰ্ণ পদক্ষেপ, 10ম শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে ইউটিউবৰ জৰিয়তে বিশেষ পাঠ গ্ৰহণৰ ব্যৱস্থা হাতত লৈছে অসম মাধ্যমিক শিক্ষা পৰিষদে। ঘৰত বহিয়েই 10ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে বিশেষ এপ ব্যৱহাৰ কৰি লাভ কৰিব পাৰিব গণিত বিজ্ঞানৰ প্ৰশ্নৰ উত্তৰ। কৰোণা ভাইৰাছৰ বাবে এইবাৰ সেবাই বাতিল কৰিছে সকলো ইউনিট টেষ্ট পৰীক্ষা। ইয়াৰ পৰিৱৰ্তে শিক্ষাৰ্থীসকলে ইউটিউবতে দিয়া গণিত আৰু বিজ্ঞানৰ প্ৰশ্নকাকত পূৰণ কৰি পঠিয়াব লাগিব সেবালৈ। অৰ্থাৎ গণিত আৰু বিজ্ঞানৰ 1 নম্বৰ এই পৰীক্ষাৰ মূল্যায়ন কৰিব সেবাই। পৰৱৰ্তী সময়ত আন আন বিষয়সমূহৰ প্ৰশ্নৰ উত্তৰ অনলাইনযোগে শিক্ষাৰ্থীসকলে দিব লাগিব বুলি কয় সেবাৰ অধ্যক্ষ ৰমেশ চান্দ জৈনে। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে আমেৰিকাত কৰোণা ভাইৰাছৰ ঔষধ প্ৰস্তুত হ'লে ভাৰতক গুৰুত্ব দিবনে, মাৰ্কিন ৰাষ্ট্ৰপতিক প্ৰশ্ন কংগ্ৰেছ নেতাৰ। অনুৰোধ ৰক্ষা কৰি ভাৰতে আমেৰিকাক দিলে কেইবা কোটি টকাৰ হাইড্ৰক্সিক্লোৰোকুইন ঔষধ। বিশ্বৰ এনে জটিল সন্ধিক্ষণত ভাৰতে আমেৰিকা কৰা এই সহায়ক লৈ বহুকেইখন দেশে প্ৰশংসা কৰিছে ভাৰতক। ইয়াৰ মাজতে এই বিষয়ক লৈ কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে টুইটাৰত দিছিল এটা টুইট। টুইটটোত লিখা হৈছিল, বন্ধুত্বৰ চিন কেৱল মুখেৰে বা প্ৰতিহত লোৱাই নহয়, এনে সন্ধিক্ষণত ভাৰতে পাৰ্যমানে সকলো দেশকে সহায় কৰাটো উচিত।
কিন্তু প্রাণ রক্ষা করা এনে ঔষধ পাব লাগে প্রথমে ভারতীয়। রাহুল গান্ধীর এই টুইটর উত্তর দি কংগ্রেস নেতা তথা সাংসদ শশী থারুরে আমেরিকার রাষ্ট্রপতিকে এক প্রশ্ন করেছে। লিখিছে, যি ধরনের ভারতে নিঃস্বার্থভাবে আমেরিকায় হাইড্রোক্সিক্লোরোকুইন ঔষধ যোগান ধরলে, তেনেদরে করোনা ভাইরাসের কোনো প্রতিষেধক আমেরিকায় প্রস্তুত করলে ভারতক একদরে গুরুত্ব দিবনে? উল্লেখযোগ্য যে হাইড্রোক্সিক্লোরোকুইন বিচারি ট্রাম্পে ভারতের প্রধানমন্ত্রীক নিজে ফোন করার লগতে কেইবাবারও অনুরোধ করে পত্র প্রেরণ করেছিল। বন্ধুসকল, তারপর ছয় নম্বর খবরটিয়ে হয়েছে, হাতত মাত্র এটা মাহ, ইতালির বাটেরে ভারত, মৃত্যু আর আক্রান্তর সংখ্যাই লৈছে একই গতি। ভারতবর্ষত করোনা ভাইরাসের সংক্রমণ ইতালির দরেই গতি করেছে, মাত্র সময়তে আছে পার্থক্য। করোনা ভাইরাসের সংক্রমণ আর মৃত্যু হওয়া লোকর সংখ্যার ক্ষেত্র ইতালির দরে গতি করেছে ভারতবর্ষই। ওয়ার্ল্ড মিটারের তথ্য অনুসরি এপ্রিল মাস পর্যন্ত ভারতবর্ষত করোনার পজিটিভ কেস আসিল 1998 জন, লগতে করোনাত আক্রান্ত হয়ে মৃত্যু খাবি দিছিল 58 জন লোকে। এমাহ পূর্বে ইতালির সংখ্যা যদি লক্ষ্য করা যায়, তেন্তে 1 মার্চ পর্যন্ত ইতালিত করোনা ভাইরাসক আক্রান্ত হয়েছিল 1577 জন আর মৃত্যু হয়েছিল 41 জন লোকর। চাওক, 1 মার্চ 2020 পর্যন্ত ইতালিত 1577 জন লোক করোনা ভাইরাসক আক্রান্ত হয়েছিল আর মৃত্যু হয়েছিল 41 জন লোকর। 1 এপ্রিল 2020 পর্যন্ত ভারতত 1998 জন লোক আক্রান্ত হয়েছিল করোনা ভাইরাসত আর মৃত্যু হয়েছিল 58 জন লোকর। এতিয়া 6 এপ্রিললৈকে ভারতবর্ষত করোনা ভাইরাসত আক্রান্তর সংখ্যা বৃদ্ধি পালে 4778 জনলৈ, আনহাতে মৃত্যুর মুখত পরিল 137 জন। সেইদরে যাওয়া মাহর 6 তারিখলৈকে ইতালিত করোনা ভাইরাসত আক্রান্ত হয়েছিল 4637 জন আর মৃত্যু হয়েছিল 197 জনের। এতিয়া যদি ভারত আর ইতালির মাজত তুলনা করা হয়, তেন্তে দুয়োখন দেশতে করোনাত আক্রান্তর সংখ্যা আর মৃত্যু হওয়ার লোকর সংখ্যা প্রায় একই ধরনের, মাত্র সময়তে আছে পার্থক্য। 1 মার্চর দিনা ইতালিত 573 নতুন কেস আহিছিল আর 12 জনের মৃত্যু হয়েছিল। সেইদরে ভারতত 1 এপ্রিলর দিনা 601 পজিটিভ কেস অহার লগতে মৃত্যু খাবু দিছিল 23 জন লোকে। বন্ধুসকল, তারপর 7 নম্বর খবরটিয়ে হয়েছে, মহামারী করোনা ভাইরাসের বিরুদ্ধে আগবাড়ি যাবলৈ আহ্বান পাকিস্তানের প্রাক্তন ক্রিকেটার সৈয়েব আখতারর। সমগ্র বিশ্বর লগতে সুবুরিয়া রাষ্ট্র পাকিস্তানতো মহামারী করোনা ভাইরাসে ধারণ করেছে কাল রূপ। এনে সময়ত ভারত আর পাকিস্তান দুয়োখন দেশক একেলগে মহামারী করোনা ভাইরাসের বিরুদ্ধে আগবাড়ি যাবলৈ আহ্বান জানায় প্রাক্তন পাকিস্তানি ক্রিকেটার তথা বেগি বোলার সৈয়েব আখতারে। পাকিস্তানের প্রাক্তন ক্রিকেটারজনে কয় যে, যদি ভারতে পাকিস্তানের বাবে 10,000 ভেন্টিলেটর প্রস্তুত করে, তেনহলে পাকিস্তানে ভারতের এই মহানবতা চিরদিন স্মরণ করিব। আখতারে মহামারী করোনা ভাইরাসের সংক্রমণ হ্রাস করার পাছত করোনা সাহায্য পুঁজির বাবে দুয়োখন দেশের মাজে 3খন মেচর এদিনীয়া শৃঙ্খল অনুষ্ঠিত করার পোষকতা করেছে। উল্লেখযোগ্য যে সৈয়েব আখতারে ভারতীয় ক্রিকেটারসকলে করোনা প্রতিরোধী যুঁজলৈ আগবঢ়োৱা সাহায্যৰ বাবে শলাগ লয়।